জান দিয়া বা এগুলা হাৰি দিয়া। সদায় কোৱাৰ দৰে আজিও কওঁ কথা এটা, মানে আমি জীৱনত কিবা এটা কৰিবৰ কাৰণে হ'লে পৰিয়ালে এজন মেম্বাৰে আন এজন মেম্বাৰক বহুত বেছি সহায় কৰিব লাগে। আৰু ঠিক তেনেকুৱাকৈয়ে যেতিয়া পৰিয়ালবিলাকৰ মাজত ইউনিটি থাকে বহুত বেছি আগবাঢ়ি যাব পাৰি। আৰু তাৰে মাজতে কেতিয়াবা কি হৈ যায়, পৰিয়ালৰ মাজৰ এজন মানুহৰ ভুল বুজাবুজিৰ কাৰণেও কি হৈ যায়, ঘৰ এখন ধ্বংস হোৱা দেখা যায়। গতিকে সেইটোক লৈ সদায় সাৱধান হ'ব, পৰিয়ালৰ মেম্বাৰক কেতিয়াও যাতে আপোনালোকে কোনেও জানি বুজি দুখ নিদিয়ে। কোনেনো জানি বুজি দুখ দিব, কেতিয়াবা ভুল হয় মানুহৰ, আৰু সেই ভুলটো শুধৰাবলৈ যদি পৰিয়ালৰ এজন মেম্বাৰে আন এজনক কয়, মানে যিয়ে ভুল কৰে অন্ততঃ ভুলটো মানি লৈ পুৰা সঁচা পথত আহিবলৈ চেষ্টা কৰিব লাগে। তাকে কয় আণ্ডাৰষ্টেণ্ডিং পৰিয়ালৰ মাজত। আৰু সেইটো কথা এইটো কাৰণে ক'বলৈ ওলাইছোঁ তাৰ বেলেগ, এই বেগ চাওক, আজি কাপোৰ ডেলিভাৰী দিয়া দায়িত্বটো হৈছে মোৰ। গতিকে আমি সকলোৱে মিলি কিবা এটা কৰি থাকিবলৈ সদায় ইচ্ছা কৰোঁ। আৰু এতিয়া ঘৰত বেবী আছে সৰু মাইনাৰ লগত, আৰু মই এয়া যিহেতু এতিয়া ফোন নাই, গতিকে ফোনৰ দায়িত্বটো আজি মই পালন কৰিছোঁ। ফোন কিবা এটা খোৱাবাও দেই মোক আৰু আমাৰ শ্ৰীমানক। আজি আমি আজি আমি দুয়োজনে সোণৰ কাম কৰিবলৈ এতিয়া যাব ওলাইছোঁ, আৰু দুটামান কাম আছে সৰু সুৰা বজাৰ। চ' এতিয়া ফটাফট যাই লওঁ আৰু তাৰপিছত অ' মাৰ মাৰ মই পিন্ধি ল'ম, এক মিনিট এক মিনিট, বেগটো ধৰা না প্লিজ, এই হেলমেট খোপা যায় নহয়, এইটো ধৰা না, বেকা হৈছে, মোৰ বেগটো ধৰা, বেগটো বেগটো হেলমেট কম্পালচৰি বোলে বোলে। পোষ্ট অফিচৰ কামখিনি শেষ কৰি আমি চিধা আহি পালোঁ মিছন চাৰিআলি বজাৰলৈ। কিন্তু ভিডিঅ'খিনি এইকাৰণেই কৰিছোঁ, আমি আহি পাওঁ মানে ইমানেই বেছি বতাহ বৰষুণ, আৰু এই বতাহ বৰষুণত দোকানীবিলাকৰ অৱস্থাটো চাওকচোন ইমান বেছি বেয়া লগা। আচলতে এয়াই তেওঁলোকৰ জীৱিকা, কিন্তু তাতে যেতিয়া এনেকুৱা ধৰণৰ প্ৰাকৃতিক দুৰ্যোগে পায় বহুত বেছি বেয়া লাগে, নহয়নে? কথা এটা সুধিবলৈ লৈছোঁ আপোনালোকক, জনাব দেই, মই আমাৰ মহিলাসকলৰ কাৰণে কৈছোঁ, মহিলাসকলৰ যিসকলে ঘৰত ভাত বনায় তেওঁলোকৰ কাৰণে কৈছোঁ। যেতিয়া ৰাতি মানে সন্ধিয়া পৰিয়ালৰ লগত ক'ৰবালৈকে ফুৰিবলৈ যায়, পৰিয়ালৰ লগত বুলি এইকাৰণেই কৈছোঁ, উইদাউট পৰিয়াল গ'লে কি হৈ যায় এইটো কথা কোৱাই যায় যে ঘৰত মানুহ আছে আৰু। কিন্তু যেতিয়া পৰিয়ালৰ লগত ক'ৰবালৈকে যায়, তেতিয়া যদি কোনোবাই আপোনালোকক ৰাতি ভাত খাবলৈ কয়, আপোনালোকে কি কৰে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাব। মই আজি এঠাইলৈকে আহিছিলোঁ, কিন্তু ইমান বেছি জোৰ কৰিছে ভাত খাবলৈ, ঘৰত সোণহঁতক এৰি থৈ আহিলোঁ, তথাপিও বহুত বেছি মন কৰিছে। আৰু তাতে যিখন ঘৰত আহিছোঁ তেওঁলোকৰ গৃহিণীয়ে হেনো বহুত ধুনীয়া খানা বনায়, গতিকে নোখোৱাকৈ থাকিব নোৱাৰি আৰু। সেইকাৰণে একদম ফটাফট খোৱাৰে প্ৰিপাৰেশ্যনটো হ'ল, আৰু মই অলপ লাগি দিম বুলি ভাবিছিলোঁ, কিন্তু লাগি দিব বোলে নালাগে, একদম ধুনীয়াকৈ খাব, বহুত বেছি কষ্ট হৈ থাকে যে মোৰ, সেইকাৰণে আৰু। আৰু এওঁৰ নিয়ম এটা আছে বোলে, যেতিয়া বেবী হয়, বেবী হোৱাৰ পিছত, আগতে মাতা শুনিছোঁ বাৰু মই, বেবী হোৱাৰ পিছত আকৌ বোলে ভাত খাবলৈ মতা নিয়ম আছে, হয়তো শিৱসাগৰৰ ফালে আছে কিজানি, তেওঁ শিৱসাগৰৰ যে, সেইকাৰণে কৈছোঁ, কিন্তু আমাৰ ইয়াতে নাই, আমাৰ তাতে নামাতে আৰু ভাত খোৱা, বেবী হোৱাৰ আগতেই যি কয়, বেবী হোৱাৰ পিছত আৰু ভাত খাবলৈ নতুনকৈ নামাতে, সেইটো এটা পৰ্বয়ে হয়, সেইটো তেওঁ মানে বেবী হোৱাৰ পিছত এতিয়ালৈকে বিভিন্ন নিয়ম কৰাইছে মোক, আজি আকৌ সেই নিয়মটো কৰাবলৈ লৈছে, কিন্তু সময়টো বাৰু ময়ে দি দিলোঁ, গতিকে ভাল লাগিছে, কাৰণ আজি কষ্ট নোহোৱাকৈ ৰাতিৰ ভাত সাজ খাম ফটাফট, খাই মেলি আকৌ যাব লাগিব, ছোৱালীৰ স্কুলো আছে কালি ৰাতিপুৱা যিহেতুকে। আৰু বতৰটো হৈছে একেবাৰে ডাৱৰীয়া, বাহিৰত দপদপাই আছে বৰষুণে, বতাহ দি আছে, আৰু ঘৰৰ ভিতৰত এফালে গৃহস্থই বনাই আছে তৰকাৰী, কিহৰ তৰকাৰী লাষ্টত দেখুৱাম বাৰু, স্পেচিয়েল খানাটো আজি, গতিকে মই নাখাওঁ বুলিয়েই কৈছিলোঁ, তথাপিও তেওঁলোকে খুৱাব বিচাৰিছে যে খুৱাব। আৰু এই জনা দেখিছে নহয় আজিকালি আমাৰ ভিতৰত পুৰা ওলাই থাকে ন জ্যোতিদা, কি বনাইছে দেখুৱাই দিয়ক, আৰু যিটো বস্তু বনাই আছে তেওঁ আকৌ কৈছে বেলেগ বস্তু থকা বুলি ভাবিব দেই মানুহে, তাৰপিছত ভাবিলেও ভাবক কি কথাটো আছে, এই চাউণ্ডটো শুনি বুজি পাইছে নহয়, আচলতে এওঁলোকে আকৌ এইটোহে খাব, লগৰটো নাই, গতিকে এইটো বেয়া পাবও নালাগে, মই যদি দেখুৱাই দিওঁচোন একো বেয়া পাবলগীয়া কথা, ঠাণ্ডা বতৰ বোলে, গতিকে পুৰা এটা চাটনি খায়, চাটনি মানে অৱশ্যে ঝালমুড়ি, ঝালমুড়িটো ঘৰতে বনাই মেলি খাব, আৰু ৰাইফালে চোৱা
আর বহুতখিনি দর্শক শিবসাগরের আছে, তোমার ঘর কোয়াত সকলে সুদি থাকে, আমার তাদের দেখি থাকে, আনকি এবার ঘরলেকে যাওতে বোলে হোটেলত কোনোবাই আমার কথাও সুদিছে, বহুত বেশি ভাল লাগছে, ধন্যবাদ তেও যদি ভিডিও চাই আছে। গতি মোক কইছে দে এই কথাটা নাই কি কম আর তাই আহিছে, ইমান বটর তো বেয়া, মই ভাত তো খাই যা, নিরামিষ ভাত খাই যা, প্রথম দা না খাও কইছিল, আর এটা মই জুজ মাছ খাই প্রথম, আমি আর বডি অল্প কন্ট্রোলত থাকা মানুষ যে, গতি সদায় মাছ মাংস না খাও, গতি আজি তো এই ডিমর তরকারি বনাইছে, অলমান বেয়া পাইছে, আর মই বোলো বেয়া পালে উপায় নাই, যেহেতু আজি আমার অলমান আমি অক ইমান বেশি বারো নামানো বারো, তথাপিও এটা কন্ট্রোলত থাকো আর এই ডিমে ভাতে খুওয়া তো ডাঙর কথা নহয়, আন্তরিকতাটোহে ডাঙর কথা, বুঝছে না ডিম্পি? আর প্রতিটি বস্তুরে নতুন নতুন এটা থাকে না, জানক লো বিয়া খাবলে ধরছো, আর এটা রাতে আমি আলহী খাবলেও আইসো, আজি প্রথম আইসো ন জান আলহী খাবলে নাকি, এয়া নিরামিষ খানার ব্যবস্থা করি, একদম সিম্পল খানা দে, এটি হচ্ছে স্পেশাল আজির মুখ্য আকর্ষণ ডিমর তরকারি, যাকালে তাতে ভিডিও করা নহলে গিয়ে ইমান বেশি রিকুয়েস্ট করতে ভাত খাই মেলে আমি আহিলো, বহুত বেশি দেরি নহলে বারো দশটা বাজার ঘর পাইছো, আহি ফটাফট বনালে আর খানা, কিন্তু বতর বহুত বেশি বেয়া, ইমান বতাহ, তাতে জানক লো গেছিল, উপায় নাই আর কি করব, আর ইমান দিয়া নাছিলে, আহতে একদম মানে অবস্থা বহুত বেশি বেয়া, মানে ইমান বতাহ ইয়াতে বহুত বতাহ, আর এখানে মানে আপনার যাকালি দিনত মানে করা কাম অল্প দেখাই দিও, চাও এখন কোনে লৈছে মই নাজানো, এখিনি মই রেডি করছো, এই কাপড়জোর এজোর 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 ও এজোরের প্রতি লগাই নাই এতালেক, দহিয়ে গাঁথা হয়েছে কালি, আর এইজোর এজোর এইবিল আমার সোনার কালেকশনের লগতে আমার সোনে যেজোর কাপড় পিন্ধি আছে, এজোর মই আমার সোনের লওয়া কাপড় কেনেকা লাগিছে, কেনেকা লাগিছে না, মই গিফট দিছিল নহয় এজোর দিলো নেকি, বিহু নহয় ইয়েলোজোর, নাজানো যি কি নহওক, সোণৰ কালেকশ্যনৰ এই কাপোৰযোৰ বিহুত মোক সোণে দিয়ে, মানে এযোৰ য়েল' কালাৰ কাপোৰ দিছে বাৰুদাই, আৰু এযোৰ মই ফিটিং কৰি বিহুত পিন্ধিছিলোঁ বাৰু, এতিয়া তাই আজি পিন্ধি এঠাইলৈকে যাবলৈ লৈছে, বহুত বেছি ভাল লাগে এনেকুৱা চাদৰ মেখেলাবিলাক, আৰু এতিয়া শিকিছোঁ মাইনুমাৰ নিচিনাকৈ কাপোৰ পিন্ধো, মই অৱশ্যে ভালেই চাদৰ মেখেলা পিন্ধো, সঁচাকৈ পিন্ধো, কম সময়ৰ ভিতৰত ধুনীয়া ড্ৰাপিং কৰে মানে কাপোৰ ড্ৰাপিং পিন্ধিবলৈ, এযোৰত মই চা দিয়াচোন, মই এটা বস্তু কেনে দেখুৱাইছোঁ যে দহি ডিফাৰেন্সটো, ইয়াতে এয়া পাঁচ সূতা দহি দিছিলোঁ, এইখিনিও বৰ ধুনীয়া লাগে নহয়নে, পাঁচ সূতা দহি সূতাটো এনেকুৱা ধৰণৰ কাপোৰবিলাকত এই সূতাটো ভাল লাগে, ফুলি থাকে পূৰা, বৰ ভাল লাগে, সেইকাৰণে মই মোৰ কাপোৰযোৰত এইটো দহি দিছিলোঁ, গতিকে তাই এতিয়া যাবলৈ ওলাইছে নামঘৰলৈ, ময়ো দিনটো কামে বনে ব্যস্ত হৈ আছোঁ, ল'ৰা শুইছিলে আকৌ এতিয়া সি উঠিলে, তাৰ লগত ব্যস্ত হৈ যাম, চ' পুনৰ নতুন ভিডিঅ'ৰে আপোনালোকক লগ পাম, আৰু আজিৰ এই ভিডিঅ'টি আমি ইমানতেই শেষ কৰিছোঁ, এখেতে আৰু এটি কথা কওঁ, যদি আমাৰ ভিডিঅ'সমূহ আপোনালোকৰ অলপমানো হৃদয় চুই গৈছে তেনেহ'লে প্লিজ আমাৰ চেনেলটি আপোনালোকে, আৰু অতি সোনকালে এটা নতুন ষ্টাইলৰ দহিৰ সৈতে আমি আহি আছোঁ আপোনালোকৰ মাজত, বহুত ধুনীয়া মই ভিডিঅ' এটা দিবলৈ ভাবি আছোঁ দেই, দি আছোঁ।